নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আজি বনাবলৈ লৈছোঁ গ্ৰীণ মটৰৰ লগত কাঠফুলাৰ ৰেচিপি। খুব কম সময়তে বনাব পৰা এটা সুন্দৰ ৰেচিপি, আপোনালোকেও বনাই চাবচোন। আজিৰ এই ৰেচিপিটো কেনেকৈ ৰান্ধিলোঁ মই আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আমাৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আহকচোন এতিয়া আমি বনাবলৈ আৰম্ভ কৰোঁ। এয়া প্ৰথমতে মই 250 গ্ৰাম কাঠফুলা লৈছোঁ। কাঠফুলাখিনি একেবাৰে ফ্ৰেছ হয়। কাঠফুলাখিনি 20 মিনিটমান সময় গৰম পানীত তিয়াই ৰাখিম। লগতে অলপ নিমখো দি থ'ম। নিমখ দি থ'লে কাঠফুলাত লাগি থকা লেতেৰাবিলাক সোনকালে চাফা হৈ যায় আৰু ধুবলৈও ভাল হয়। আৰু আমি লৈছোঁ এটা কেপচিকাম, 3টা বিলাহী, এটা পিঁয়াজ, আদা, নহৰু আৰু লগতে অলপ গ্ৰীণ মটৰ। এইখিনি মই ফ্ৰ'জেন মটৰ ব্যৱহাৰ কৰিছোঁ। পিঁয়াজটো এতিয়া মই সৰু সৰুকৈ কাটি ল'ম। আপোনালোকে মিক্সিত দি পেষ্ট বনায়ো ল'ব পাৰে। মই আজি এনেদৰে সৰু সৰু টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। ফ্ৰাই কৰিবৰ কাৰণে সুবিধা হয় এনেদৰে টুকুৰা টুকুৰকৈ কাটি ল'লে। আৰু আদাডোখৰ ৰুকি লৈছোঁ। নহৰু কেইফুটাও ৰুকি ল'ম এনেদৰে। আপোনালোকে থেতেলিয়াই ল'ব পাৰে। এতিয়া মই কেৰাহী পাতি দিলোঁ। মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ। মিঠাতেল দিলে তৰকাৰীখন খাবলৈ সোৱাদ হৈ পৰে। তেলখিনি ভালদৰে গৰম হোৱাত অলপ গোটা জিৰা আৰু 2টা শুকান জলকীয়া দিছোঁ। আৰু লগতে গোটা মছলাখিনিও দি দিছোঁ। গোটা মছলা লৈছিলোঁ মই জালুক, লং, ইলাচি, ডালচেনি সেইকেইটাই লৈছিলোঁ। লগতে এতিয়া ৰুকি লোৱা আদা নহৰুখিনি দি দিছোঁ। কেঁচা গোন্ধ যোৱালৈকে এইখিনি ভাজি ল'ব লাগিব লৰাই লৰাই। এইখিনি ভজা হৈ গৈছে। এতিয়া মই মিহি মিহিকৈ কুটি লোৱা পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি আমি ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। পিঁয়াজখিনি ৰঙচুৱা হয় মানে এইফালে বিলাহীকেইটা কাটি লৈছোঁ। বিলাহী মই 3টা ব্যৱহাৰ কৰিছোঁ। 3টা এনেদৰে কাটি লৈছোঁ। এইফালে চাওক পিঁয়াজখিনি ভজা হৈ গৈছে, ধুনীয়া কালাৰ এটা আহিছে, ৰঙচুৱা কালাৰ। এতিয়া কাটি লোৱা বিলাহীখিনি দি দিম ইয়াতে। বিলাহীখিনি গলি যোৱালৈকে এনেদৰে লৰাই লৰাই ভাজি থাকিব লাগিব। অলপ সময় ঢাকি দিম। এতিয়া মই কাঠফুলাখিনি ভালদৰে সিজিবৰ কাৰণে ঢাকন লগাই দিম। 10 মিনিটমান সময়ৰ কাৰণে ৰাখিম। আৰু এইফালে ধুই থোৱা কেপচিকামটো ডাঙৰ ডাঙৰ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। এয়া আমাৰ তৰকাৰী প্ৰায় হৈছে। এতিয়া মই ইয়াতে কাটি লোৱা কেপচিকামখিনি দি দিম। আৰু লগতে কাটি লোৱা কেঁচা ধনিয়া দি দিছোঁ অলপ। কেপচিকামখিনি অলপ সিজিবৰ কাৰণে 5 মিনিট সময় ৰাখি থ'ম। এয়া কাঠফুলা আৰু মটৰৰ তৰকাৰী ৰেডি হৈ গ'ল। এতিয়া মই আপোনালোকক উলিয়াই দেখুৱাইছোঁ। এয়া দেখিছেনে? গ্ৰেভিটো ধুনীয়া হৈছে। আৰু আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে আমাক কমেণ্ট কৰি জনাবচোন।
আমাৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।